নমস্কাৰ বন্ধু বান্ধৱীসকল, বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আজি আমি মা দুৰ্গাৰ 9টা ৰূপ, তেওঁৰ পচন্দৰ ভোগ আৰু তেওঁৰ প্ৰিয় ফুলৰ বিষয়ে জানিম। মা দুৰ্গাক পূজা অৰ্চনা তথা তেওঁৰ প্ৰিয় বস্তু নিবেদন কৰি তেওঁৰ আশীৰ্বাদ লাভ কৰিব পাৰি তথা মা দুৰ্গাৰ আশীৰ্বাদত মনোবাঞ্ছা পূৰণ হৈ জীৱনটো সুখ সমৃদ্ধিৰে ভৰি পৰিব। আহক জানো ইয়াৰ বিষয়ে বিশদভাৱে। ইয়াৰ আগতে আপোনালোকলৈ মোৰ এটি অনুৰোধ, যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে ভিডিঅ'বোৰ আগতীয়াকৈ পাবলৈ কাষতে থকা বেল বুটামটো টিপি দিব। প্ৰথম হ'ল শৈলপুত্ৰী দেৱীৰ এই ৰূপটোক বিশুদ্ধ ঘিউৰ প্ৰসাদ আগবঢ়ায়। এনে কৰিলে আপুনি নিৰোগী জীৱন প্ৰাপ্ত কৰিব, স্বাস্থ্যৱান হৈ থাকিব। শৈলপুত্ৰীৰ প্ৰিয় ফুল জবা ফুল। ৰঙা আৰু বগা দুয়ো প্ৰকাৰৰ ফুল নিবেদন কৰা হয়, কিন্তু বিবাহিত মহিলাই সাধাৰণতে ৰঙা জবাই নিবেদন কৰে। দ্বিতীয়তে ব্ৰহ্মচাৰিণী মাৰ এই ৰূপটোক চেনী বা মিচিৰিৰ ভোগ দিয়ে আৰু প্ৰসাদ হিচাপে বিতৰণ কৰা হয়। ইয়াৰ দ্বাৰা দীৰ্ঘায়ু হয়। ইন্দ্ৰমালতী ফুল এই ৰূপটোক অৰ্পণ কৰিব পাৰিলে সকলো মনোবাঞ্ছা পূৰণ হয়। তৃতীয় চন্দ্ৰঘণ্টা মাৰ এই ৰূপটোক গাখীৰ বা গাখীৰৰ তৈয়াৰী মিঠাইৰ ভোগ আগবঢ়ায়। আপুনি পায়সো ভোগ হিচাপে আগবঢ়াব পাৰে। এনে কৰিলে দুখৰ পৰা মুক্তি পোৱা যায়। মা চন্দ্ৰঘণ্টাক বিশেষকৈ কমল ফুল অৰ্পণ কৰা হয়। এনে কৰিলে আপোনাৰ ভিতৰৰ নকাৰাত্মক শক্তি নাশ হয়। চতুৰ্থ কুষ্মাণ্ডা নৱৰাত্রি চতুৰ্থ দিনা মা কুষ্মাণ্ডাক মালপোৱা প্ৰসাদ হিচাপে আগবঢ়োৱা হয়। এনে কৰিলে বুদ্ধিৰ বিকাশ হয়। এই প্ৰসাদ নিজৰ ল'ৰা ছোৱালীক অৱশ্যেই খুৱাব। মা দেৱীৰ এই ৰূপটোক শেৱালি ফুল আগবঢ়োৱা হয়। ইয়াৰ দ্বাৰা আপোনাৰ পাঁচ ইন্দ্ৰিয় সক্ৰিয় হৈ উঠে। পঞ্চম স্কন্দমাতা দুৰ্গা পূজাৰ পঞ্চম দিনা স্কন্দমাতাৰ পূজা হয়। দেৱীৰ এই ৰূপটোক কলৰ ভোগ লগোৱা হয়। প্ৰসাদ হিচাপে ইয়াক বিতৰণ কৰিব লাগে। এনে কৰিলে ভাল স্বাস্থ্য পোৱা যায়। স্কন্দমাতাক হালধীয়া ৰঙৰ ফুল অৰ্পণ কৰা হয়। এনে কৰিলে আপোনাৰ আৰু আপোনাৰ সন্তানৰ মাজত প্ৰেমৰ অটুট সম্পৰ্ক গঢ়ি উঠে। ষষ্ঠ কাত্যায়িনী দেৱীৰ এই ৰূপটোক শুদ্ধ মৌৰ ভোগ দিয়া হয়। এনে কৰিলে আপোনাৰ আকৰ্ষণ ক্ষমতা বাঢ়ে। মা কাত্যায়িনী প্ৰিয় ফুল হ'ল নাৰ্জী ফুল। সপ্তম কালৰাত্ৰি মাৰ এই কালৰাত্ৰিৰ ৰূপটোক মিঠৈৰ ভোগ অৰ্পণ কৰা হয় বা মিঠৈৰে নিৰ্মিত কোনো মিঠাইও অৰ্পণ কৰিব পাৰে। এনে কৰিলে আপুনি আকস্মিক সংকটৰ পৰা বাচিব পাৰিব আৰু শোকৰ পৰা মুক্তি পোৱা যায়। মা কালৰাত্ৰিৰ প্ৰিয় ফুল হ'ল কৃষ্ণকমল। এই কৃষ্ণকমল ফুল মা কালৰাত্ৰিক অৰ্পণ কৰিলে সকলো বাধা বিঘিনি দূৰ হয়। অষ্টমতে মহাগৌৰী নৱৰাত্ৰিৰ অষ্টম দিনা মা দেৱীৰ মহাগৌৰী ৰূপৰ পূজা কৰা হয়। এইদিনা দেৱীক নাৰিকলৰ ভোগ আগবঢ়োৱা হয়। দেৱী মহাগৌৰীক মালতী ফুল অৰ্পণ কৰিব লাগে। ইয়াৰ দ্বাৰা ধন সম্পত্তি সুখ শান্তি সকলো বৃদ্ধি হয়। নৱম সিদ্ধিদাত্ৰী মাৰ এই ৰূপটোক তিলৰ ভোগ লগাব লাগে। ইয়াৰ দ্বাৰা অকাল মৃত্যু ভয়ৰ পৰা মুক্তি পোৱা যায়। মা সিদ্ধিদাত্ৰী বিশেষকৈ চম্পা ফুল নিবেদন কৰা হয়।